নমস্কাৰ আজি মই ঢেকীয়া খোৱা নামঘৰলৈ যাম আজি প্ৰথম যাম মই মা দেউতা মই যাম আজি অলপ আগতে উঠিলোঁ মই ৰেডি হৈ মা পাপাৰ লগত ফটো এটা মাৰি ল'লোঁ ৰাতিপুৱা বতাহজাক বৰ ধুনীয়া আছিলে খিৰিকীৰ কাষত বহি লৈ মানুহবোৰক চাই গৈছিলোঁ মই মাজে মাজে মোৰ টোপনিও ধৰিছিলে আৰু মোৰ আমনিও লাগিছিলে নতুনকৈ হাইৱেটো বনাইছিলে আৰু গছো ৰুইছিলে আমি গছক পানী দিবই লাগে গছ থাকিলেহে মানুহ থাকিব সেইকাৰণে আমি গছ ৰুব লাগে অলপ পাছতে আমি ঢেকীয়াখোৱা নামঘৰলৈ পাই গ'লোহি মইতো ফটো মাৰি ভাল পাওঁ চবৰে লগত সেইকাৰণে ফটো মাৰিলোঁ এই পুখুৰীটোত ডাঙৰ মাছ আৰু কাছ আছিলে মই বিস্কুট খাবলৈ দিছিলোঁ বহুত মুখখন ডাঙৰকৈ মেলিছিলে মই বৰহে খাই গৈছিলোঁ পুখুৰীটো কিনাৰতে এখন সৰু পাৰ্ক আছে ফুলবোৰ ইমান ধুনীয়াকৈ ফুলি আছিলে মোৰ দেখি মোৰ বৰ ভাল লাগিলে চাওকচোন পখিলাজনী ইমান ধুনীয়াকৈ ফুলত পৰি আছে মোৰ ভালেই লাগিছে দেখি মোৰ দৰে আপোনালোকে পখিলা ভাল পায়নে কোনে কোনে ভাল পায় মোকো দিব জোলনাখন দেখি ল'বই নোৱাৰিলোঁ নহয় এপাক উঠিবলৈ মন গ'ল মই নোৱাৰোঁ জোলনাখন দেখিলে মানে মোৰ উঠিবলৈ মন যায় বৰমাই মোক জোলনাখন জ্বলি দিছিলে বিৰাট মোৰ ভাল লাগিলে তাৰপিছত আমি নামঘৰত সেৱা ল'লোঁ তাত বহুত মানুহ হৈছিলে ভিৰো হৈছিলে ইয়াতে আমি সকলো জীয়াই ল'লোঁ অকণমান নামঘৰ ভাগ ইমান ধুনীয়া মোৰ মনটো বিৰাট ফূৰ্তি লাগিছিলে মোৰ মনটো ভাল লাগিছিলে কিন্তু মই নাচি আছিলোঁ তাৰপিছত আমি মইনাপৰীয়া নামঘৰলৈ গ'লোঁ তাতো আমি সেৱা ল'লোঁগৈ ৰাতিপুৱাই আমি ভাত নোখোৱাকৈ ভোক লাগিছিলে সেইকাৰণে ঘৰলৈ ঘূৰি আহোঁগৈ জাজিতাবাদে সকলো লগে ভাগে এসাঁজ খালোঁ
মই মাক কিবা কিবি কৈ আছিলোঁ কথা এটা পাতি আছিলোঁ খাই মেলি সকলো ঘৰ মোৱা হ'লোঁ আজি ভিডিঅ'টি ইমানতে সামৰিলোঁ আকৌ পুনৰ লগ পাম বাই বাই ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব আৰু লগতে ফ'ল'ও কৰি দিব